জানেন আসাম বয়সে তথাপি স্বাগতম জানাচ্ছি। আমার বিশেষ রাজ্য কার্যালয় সেই কার্যালয়সমূহ সন্দৰ্ভত বিভিন্ন স্থানত বিভিন্ন ধৰণৰ কথা ওলাইছে, যে বিশেষকৈ যে বিলুপ্ত হ'ব বুলি এনেকুৱা ধৰণৰ বাতৰি প্ৰকাশ হৈ আহিছে। কিন্তু সেই বিষয়টো আচলতে তেনেকুৱা নহয়। যিহেতু আমি নতুনকৈ যিহেতু সমষ্টি পুনৰ্গঠন কৰা হৈছিলে আৰু সমষ্টিসমূহত যিহেতু সমজিলা যিহেতু ঘোষণা কৰা হৈছিলে, গতিকে এখন যদি সমজিলা হ'বলগীয়া হয় তাত নিশ্চিত ওপৰত ৰাজ্যসভাৰ ক্ষেত্ৰ থাকিব লাগিব। এতিয়াও আমাৰ এনেকুৱা সমষ্টি আছে যে য'ত নেকি এতিয়া নতুনকৈ সমষ্টি পুনৰ্গঠন কৰাৰ পিছত সেই এলেকাটোৰ ভিতৰত সেই পৰিসীমাৰ ভিতৰত ৰাজ্যসভাৰ কোনো কাৰ্যালয় নাই। আৰু এনেকুৱা সমষ্টি আছে যে ক'ৰবাত হয়তো দুটা বা তিনিটাও ৰাজ্যসভাৰ কাৰ্যালয় আছে। গতিকে এইখিনি বিষয় পুংখানুপুংখভাৱে জিলা আয়ুক্তসকলে আলোচনা কৰি স্থানীয় বিধায়কসকলৰ লগত আৰু লগতে অভিভাৱকসকল মন্ত্ৰীসকলৰ আলোচনা কৰি প্ৰতিবেদন দিয়াৰ কাৰণে ৰাজ্য বিভাগৰ পৰা এক চাৰ্কুলাৰ জাৰি হৈছিলে। আৰু সেই চাৰ্কুলাৰতে আচলতে মানুহে বহুত শংকিত হৈছিলে। কিন্তু যিদিনাখন এই বিষয়টো কেবিনেটত আহিছিলে সেইদিনাখনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টভাৱে কৈছিলে যে এইটো এটা স্পৰ্শকাতৰ বিষয়। গতিকে কানেক্টিভিটিৰ বহু কথা আছে, বহু এনেকুৱা সমষ্টি আছে যে তেওঁলোকে হয়তো উত্তৰৰ পৰা দক্ষিণে যাব লাগিব বহু কিলোমিটাৰ। গতিকে প্ৰকৃত অৰ্থটোনো কি আছে বাস্তৱ ৰূপটো, সেই ৰূপটো চোৱাৰ কাৰণে আয়ুক্তসকলক দায়িত্ব যাৰ কাৰণে মন্ত্ৰীজন আহিছে। গতিকে এতিয়া নিশ্চিত ওপৰত সেইখন যিখন জাননী, সেইখন জাননীৰ মূল উদ্দেশ্য আছিলে কি, যে প্ৰতিখন সমজিলাত যাতে বা প্ৰতিটো সমষ্টিত যাতে এখনকৈ যাতে ৰিভিনিউ চাইকেল থাকে সেইটোৰ উদ্দেশ্য লৈহে কৰা হৈছিলে। এতিয়া এই ক্ষেত্ৰত আমাৰ সৰুপেটাৰ পৰা যিটো খবৰ ওলাইছিলে যে সৰুপেটা ৰাজ্যচক্ৰ ওলাই যাব, গতিকে ৰাজহ বিভাগৰ যিহেতু নৰ্মেল যিটো চিন্তা ধাৰণা আধাৰত যিহেতু এটা সমষ্টিত যিহেতু এটা কথা কোৱা হৈছিলে, কেবিনেটত যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে সৰুপেটাৰ পৰা সৰভোগ চকচকা বহুত দূৰ হয়, মানুহৰ কানেক্টিভিটি বহুত অসুবিধা হ'ব, এই কথাটো যিহেতু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেবিনেটত কৈছিলে আৰু সেই বিষয়টো ৰাজহ বিভাগৰ তাত কোনো লিখিত কথা নাই, যাৰ কাৰণে হয়তো ৰাজহ বিভাগে সেইখন প্ৰেৰণ কৰিছিলে, মানুহৰ হয়তো মনতে চিন্তা আহিছিলে। কিন্তু মই যিমান দূৰ জানো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সৰুপেটা আৰু সৰভোগৰ ক্ষেত্ৰত সেইদিনাখন মিটিঙতে স্পষ্টকৈ কৈছিলে যে কিছুমান সমষ্টি এনেকুৱা আছে তাত হয়তো দুটাও ৰাজ্যচক্ৰ লাগিব। গতিকে সেই হিচাপে ভৱানীপুৰ সৰভোগ সমষ্টিটো যিটো তাত নিশ্চিত ওপৰত দুটা চক্ৰ আমাৰ ৰাজ্যচক্ৰ থাকে। আচলতে মানে কি, এইটো এনেকুৱা ধৰণৰ কোনো আমাৰ পৰিকল্পনাই হোৱা নাই। কাৰণ কিয়, যিহেতু বিধায়ক স্থানীয় বিধায়ক আমাৰ ইয়াতে আছে, দুগৰাকী বিধায়ক আছে এইটো সমষ্টিটোত, এতিয়া দুইগৰাকী বিধায়ক ইয়াতে ভৱানীপুৰৰ পাৰ্ট এইটো আছে আমাৰ পৰিৱেশ তালুকদাৰ, সৰভোগৰ পাৰ্টত আছে আমাৰ মনোনীত তালুকদাৰ। গতিকে তেওঁলোকৰ লগত আলাপ আলোচনা কৰি আমাৰ যিগৰাকী অভিভাৱক মন্ত্ৰী, অভিভাৱক মন্ত্ৰীৰ উপস্থিতিত সভাত এটা সিদ্ধান্ত লৈ পেলাই এটা প্ৰস্তাৱ লোৱা হ'ব। আৰু সেই প্ৰস্তাৱৰ আধাৰত মই যিমান দূৰ জানো অভিভাৱক মন্ত্ৰী আমাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আৰু লগতে আমাৰ দুয়োগৰাকী বিধায়কে নিশ্চিত ওপৰত নিজৰ নিজৰ স্থানত এইটো ৰাজ্যচক্ৰটো ৰখাৰ মত পোষণ কৰিব। আৰু তেওঁলোকে মত পোষণ কৰক নকৰক, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে আগন্তুক দিনত যে এইটো সমষ্টি দুটা যে ৰাজ্যচক্ৰ থাকিব ইতিমধ্যে তেখেতে কেবিনেটতে আমাৰ সন্মুখত মত পোষণ কৰিছে। আসাম ভয়েসৰ দৰ্শককলৈ স্বাগতম।